গুড মৰ্ণিং ফ্ৰেণ্ডছ, ক্ৰেজ ব্লগ চেনেলত আপোনালোকক সকলোকে ৱেলকাম জনাইছোঁ। হাতগ্ৰহ পূজা মোক আজি কৰা প্লেনিং কৰিলে, যিহেতু আজি শনিবাৰ হয়, শনিবাৰ বা মঙলবাৰে, যিহেতু মই মঙলবাৰে একো নাখাওঁ, সেইকাৰণে শনিবাৰে কৰাটো প্লেনিং কৰিলোঁ। আৰু তাৰপিছতে যিহেতু আমাৰ মাছেদি কৰে আৰু লগতে গাহৰিদি কৰে, মাছ মানে মানে হল মাছ হ'ব লাগে, তাত যোনটো ফুট ফুট থাকিব লাগে, 7 ফুট থাকিব লাগে, তো আৰু অলপ কলা টাইপৰ হ'ব লাগে, আৰু গাহৰিব কৰিব লাগে, একদম কলা হ'ব লাগে গাহৰিটো, যিহেতু আমাৰ মঙল চাবলগীয়া হয়, তাৰ কাৰণে পূজা পাঠ কৰিবলৈ কাৰণে। তাৰপিছতে বছৰ আমাৰ এটা কৰিবলগীয়া হয় ঘৰত, যেনে যোৱা বছৰ দাদাৰ কৰিলে, তো তেনেকেই মানে এবছৰ দুবছৰ মূৰে মূৰে মানে কৰিব লাগে। আমাৰ পূৰ্বপুৰুষৰ পৰাই নিয়ম নীতিটো চলি আছে, তো সেই নিয়ম নীতি পালন কৰিব লাগিব, আৰু পালন কৰাটো কৰ্তব্য আমাৰ, আৰু সেই আৰু। তাৰপিছতে ভকত ডাঙৰীয়া সকলোৱে আহি পাবহি আৰু। এতিয়া সময় হৈছে 7, তো মোৰ ৰাতিপুৱা ভাগৰ কাম গোটেই আজৰি গ'লোঁ, তো সেই আৰু আপোনাৰ পূজাটো হোৱাটো পৰা অকণমান অকণমানকৈ দেখাম। আৰু যিহেতু কেইদিনমান পাছত আৰু ভাল কাম এটাও কৰিবলৈ গৈ আছোঁ, তো তাৰে কাৰণে ভাল হওক, মঙ্গল হওক বুলি আৰু চাই থাকিব ভিডিঅ'। তো এয়াই হ'ল আমাৰ জচাক, তো ডাঙৰ ডাঙৰ পিচ হোৱাৰ কাৰণে ছাইডত থৈ দিছোঁ, আৰু ভকত ডাঙৰীয়া সকলেও বহি দিলে, তো যিহেতু সময় বহুত পলম হৈছে। এতিয়া সময় হৈছে 3, তো সকলো ভকত ডাঙৰীয়াক ধুনীয়াকৈ সেৱা পাঠ কৰি বিদায় দিলোহি। পাকঘৰত জুয়েদি ভাত চব্জি বনোৱাৰ কাৰণে অলপ গৰমটো বেছি হৈ গৈছিলে, বিশেষ ইমান বহলাই নক'লোঁ আৰু, তো এয়াই আৰু। The next morning. বৰ্তমান এতিয়া মই যাব ওলাইছোঁ গাঁৱলৈ, আৰু লগতে যোৱা কেইদিনমান আগত বহুত বেয়াকৈ মানে ধুমা বতাহ আহিছিলে, তো তেতিয়া ঘৰৰ চাল মানে মুদছ বুলি কয়, সেই মুদছটো উৰুৱাই লৈ গ'ল বুলি কৈছে, তো তাকেই আপোনাক দেখাম বাৰু তাৰে চিটুৱেশ্যনটো। আৰু লগতে এতিয়া গাঁও নোযোৱাৰ আগতে দমকলৰ কাৰণে, যিহেতু আজি দমকল লগাম বুলি ভাবিছোঁ, তো দমকলত কি কি প্ৰয়োজন হয় চব বস্তু আপোনালোকক দেখাম। আৰু ৱাইৰিং কাম আছে, ইলেক্ট্ৰিচিয়ান অকণমান বিজি আছে, তো সেইকাৰণে ৱাইৰিঙৰ কাম অকণমান লেট হ'ব, 3-4 দিনমান তেতিয়া লগাম, আপোনালোকক ধুনীয়াকৈ দেখাম বাৰু। এতিয়া বৰ্তমান গৈলাম, ক'ত বহাম তাকে ডিচাইড হোৱা নাই, গৈহে আপোনালোকক ভালকৈ দেখাম, চাই থাকিব ভিডিঅ'। ইয়াতে বহাম বুলি কাৰণে মাটিটো খান্দিব দি আছোঁ, তাৰপিছত এয়া চাওক দমকলটো আনি দিলোঁ। এয়া হ'ল প্লাষ্টিক পাইপ, ফিল্টাৰ আৰু জি আই আইৰণ পাইপ, আৰু লগতে ইয়াৰ ভিতৰত বস্তুকেইটামান আছে। যিহেতু মুদছ উৰি গ'ল বুলি কৈছিলোঁ, এয়া চাওক ধোঁৱা কি অৱস্থা কৰিলে, অকল মাজৰখিনি উৰাই হৈ গ'ল, সেইকাৰণে তাৰ কাৰণেও বনাব লাগিব, আৰু অহাকালিলৈকে কৰিব দিম আৰু। দমকল লগাব হ'লে গোবৰ প্ৰয়োজন হয়, তো গোবৰ হ'লে মানে বেছি ভাল বুলি কৈছে, তো ইয়াতে খান্দি আছে, হ'ব কি নাই নাজানো আৰু। ফ্ৰেছ বালি পাইছে বুলি কোৱাৰ কাৰণে চেক কৰি চাইছে, তো হাতৰ পাছুৱে গম পাই যায় বুলি কয়। আৰু 26 ফিট হ'ল, কিন্তু কি হ'ল তলত শিল লাগি গ'ল বুলি কৈছে, তো পানীটো ভালকৈ ওলোৱা নাই, অথনি ফিটিং কৰাটো আপোনাক নেদেখালোঁ, তো সেইকাৰণে বেলেগ এটা ঠাইত এতিয়া শ্বিফ্ট কৰিছে, তো ইয়াতে ট্ৰাই কৰি চাওঁ। তো মামা অহা নাছিলে, তো মামা নহাৰ কাৰণে অকণ প্ৰব্লেম হৈছে, যিহেতু বেলেগৰ দমকল লগোৱা ডাইৰেকশ্যন এটা থাকে বুলি কৈছে, এই ডাইৰেকশ্যনটোৰ লগত মিলাইহে কৰিব লাগে, মামা আহি জনাই দিলে। অথনি ঠাইত 26 ফিট আছিলে, বৰ্তমান এই ঠাইত 22 ফিটত ধুনীয়াকৈ বালি ওলাই গৈছে বুলি কৈছে, ফ্ৰেছ বালি, আৰু এতিয়া দমকলটো ধুনীয়াকৈ লগাই দিব। এয়া চাওক ধুনীয়াকৈ এতিয়া পানী ওলাব ধৰিছে, আৰু অথনিটো ইয়াতকৈও কমকৈ পানী ওলাইছিলে, তো সেইকাৰণে ডাইৰেকশ্যনটো চেঞ্জ কৰাই ভাল হ'ব, লগাইছে যদি ভাল জেগাত লগোৱাটোৱে ভাল হ'ব বুলি কাৰণে লগাব দিলোঁ। ইয়াত চাওক চাংঘৰটো একদম মুদছটো ওলাই পেলালে, কি কওঁ উপায় নাই, আৰু বাকী কামবোৰ হৈ গ'ল আজৰি। বহুত দিনৰ পৰা ভাবি ভাবি আজি গাহৰি ঘৰলৈকে লাইটো টানো বুলি ভাবিছিলোঁ, কিন্তু কি কৰোঁ, বৰষুণ দি দিলে, বৰষুণ দিয়ক নিদিয়ক লাইনৰ কানেকশ্যনটো লগাই লওঁ বুলি ভাবিছোঁ। ঘৰত আছিলে এয়া ডাঙৰ ৱায়াৰ, আৰু দাদাজন আহি আছে বুলি কৈছে, মানে ইলেক্ট্ৰিচিয়ান, দমকলটো কেইদিনমান আগতে লগালোৱে, তো এতিয়া লাইনৰ কানেকশ্যনটো লগাই 4-5 দিনৰ পাছত মানে কিছু সময় বুলি ভাবিছোঁ। আৰু ঘৰত থাকিব কেইটামান, কিন্তু হ'লেও ইমানকৈ মানে নোপোহোঁ আৰু ঘৰত, তো যিমানখিনি পালে ইয়াতে শ্বিফ্ট কৰিম আৰু, নে কি কয়। ফাৰ্মত যদি আপোনালোকে ৱায়াৰ ব্যৱহাৰ কৰিব বিচাৰে, তেনেহ'লে কপাৰ ৱায়াৰ লগাব, অকণমান দাম হ'ব হ'লেও আপোনালোকৰ ছেফটিৰ কাৰণে, যিহেতু দুডাল বাঁহ দিবলগীয়া হৈছে, যিহেতু মাজে মাজে বাল্বকেইটা ওলোমাই থ'বলৈ কাৰণে। কাৰেণ্ট কানেকশ্যন লৈছোঁ যদি বৰ্ডটো লাগিবই, তো সেইকাৰণে দাদাহঁতে কানেকশ্যনৰ কাৰণে ৰেডি কৰি আছে। তো এয়া চাওক মামায়ে গাঁত খান্দি আছে পষ্ট দিবলৈ কাৰণে, কাৰণ ৱায়াৰটো দিব লাগিব, অলপ আঁতৰ হয়। বাঁহটোতো লগোৱা হ'ল, এতিয়াতো নিঞ্জা টেঙিটো ইউজ কৰিব লাগিব,
বা এটুকুৰ লৈ লগাবলগীয়া হৈছে ৱায়াৰডাল। যিহেতু সৰু মুৰা কাম বুলি ভাবিছিলোঁ, কিন্তু সৰু মুৰা কাম বুলি ক'লেও মানে দিনটো পাৰে হৈ গ'ল, সম্পূৰ্ণ হ'ল সি। সৰু মুৰা কাম অকণমান আছে, ইনকমপ্লিট হৈ আছে, কমপ্লিট হ'বলৈ কাৰণে অকণমান দুদিন তিনিমান লাগিব, আৰু বৰষুণো দি আছে, তো সেইটো কাৰণে আৰু ইমানেই আৰু। তো আজি ভিডিঅ' চাই যদি ভাল পাইছে লাইক আৰু ছাবস্ক্রাইব কৰিব। সৰু মুৰতে আপোনালোকক ডিটেইলছবোৰ দেখাই দিলোঁ, আৰু ডেইলি ভিডিঅ' নিদিয়ে দিবতো নোৱাৰিছোঁ আৰু ইৰেগুলাৰ হৈ আছোঁ, ক্ষমা কৰিব তাৰ কাৰণে। ইমানেই আজি ভিডিঅ' চাই যদি ভাল পাইছে লাইক আৰু ছাবস্ক্রাইব কৰিব। বাই বাই।